মোক ফলাদে প্ৰমিজ কৰি গৈছিল আপোনাক পঠাই দিম বুলি। মই ক'লো তেওঁ মুঠেও নাহে। ফলাদে কৈছিল আহিব আমাৰ গলি যাওঁগৈ দে, বহুত দিন থাকিলোঁ দেখোন। কিন্তু তোমাৰ নভেলখনৰ কাম নামনিত শেষ নহ'ল। পূজনীত গৈ নভেলেই শেষ হয় নে নভেলিষ্টে শেষ হয় ভগৱানেহে জানে। মোৰ ঘৰ মোৰ দুৱাৰ মোৰ পাক, কোনে মোক সোমাবা নেদে। দুটা বুলি আলোচনা কৰি থকা শুনছো, ভুলাৰ মাকক বোলে ইটা পুতেকে পাগত সোমাবা নেদেই। বৰলাকাই, আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত ৰঙত।